নমস্কাৰ, মোৰ চেনেল টেষ্ট লাইফ অফ সংগীতালৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকলৈ একদম পাৰফেক্টকৈ কেনেকৈ নিমকি বনাব পাৰি তাৰে ৰেচিপি লৈ আহিছোঁ। আচলতে মোক বহুতে কৈ আছে মোৰ হাতৰ নিমকিটো আচলতে ভাল হয়, তাহাঁতি কৈ আছে নিমকি ৰেচিপি দিবলৈ। এয়া মই লৈছোঁ দুকাপ ময়দা, কাপেৰে জুখি দুকাপ লৈছোঁ, আৰু এয়া 3 টেবুল স্পুন ৰিফাইন অইল, এয়া সোৱাদৰ জোখাৰে নিমখ, আৰু 1 চামুচ কালা জিৰা, ইমানখিনিয়ে সামগ্ৰী লাগিব। এতিয়া মই এটা বাটিত দি দিছোঁ এই ময়দাখিনি, তাৰপিছতে নিমখ। নিমখ আপোনালোকে নিজৰ আন্দাজ মতে দিব, মই 1 চামুচ দিছোঁ। তাৰপিছতে এয়া কালা জিৰাখিনি ভালদৰে মিক্স কৰি দিব। তাৰপিছতে এয়া ৰিফাইন অইলখিনি, ৰিফাইন অইলখিনি দিয়াৰ পিছত ভালদৰে মিক্স কৰিব লাগিব, কিন্তু খুব ভালদৰে মিক্স কৰিব লাগিব আটাইখিনি। আৰু ইয়াত বেকিং দিব নালাগে, এনেকেই খুব ধুনীয়া হয় নিমকিটো। এতিয়া এইখিনি মিক্স কৰোঁতে এনেদৰে মুঠি মাৰি চাব, যদি এনেদৰে মুঠি মাৰি এইটো ময়দাখিনি এনেদৰে ল'ব পাৰে, জানিব এইটো নিমকিৰ বাবে পাৰফেক্ট হৈছে। এয়া দেখিছেনে, মই লাডু নিচিনা কৰি দিব পাৰিছোঁ ৰিফাইনটোৰ পৰিমাণটোৰ কাৰণে, এনেদৰে কৰিব পাৰি। তাৰপিছতে আপোনালোকে পানী জোখাৰে দিব, যিদৰে আটা মাৰে আপোনালোকে ৰুটি বনাবলৈ, তেনেকৈ ছফ্টকৈ বনাব, খুব টাইটো নকৰিব, একেবাৰে ছফ্টো নকৰিব, এটা জোখাৰে ৰাখিব। দেখিছেনে কেনেকুৱা হৈছে। তাৰপিছতে এইখিনি ভালদৰে এনেকৈ লাডু কৰি 1/2 ঘণ্টাৰ কাৰণে ঢাকি ৰাখিব লাগিব। এয়া 1/2 ঘণ্টাৰ পিছত চাইছোঁ, এয়া দেখিছেনে কিমান ধুনীয়া ছফ্ট হৈ আছে, খুব কোমল হ'ব নিমকিকেইটা এনেদৰে ছফ্ট হৈ থাকিলে। মই 2 কাপ ময়দা লৈছোঁ, ইয়াৰে 3টা লাডু কৰিছোঁ। পৰিমাণবোৰ চাই থাকিব আপোনালোকে, ইয়াৰ পিছৰ প্ৰচেছটো চাই থাকক। এতিয়া এয়া এনেদৰে লৈ লৈছোঁ, অকণমান শুকান ময়দা ছটিয়াই লৈছোঁ। তাৰপিছত একদম ডাঙৰকৈ এখন বেলি ল'ম, যিমান পাৰোঁ সিমান পাতলকৈ আৰু ডাঙৰকৈ বেলি লৈছোঁ। তাৰপিছতে ইয়াতে অকণমান ৰিফাইন অইল দিম। এতিয়া এয়া চাই লওক কিমান দিছোঁ মই, ৰিফাইনখিনি দিয়াৰ পিছত অলপ ময়দাৰ গুড়ি আকৌ ছটিয়াই দিছোঁ ওপৰত, এনেদৰে সানি দিছোঁ। এইটোৱে খুব ভাল লেয়াৰ কৰে নিমকিখনৰ। তাৰপিছত এনেদৰে ৰোল কৰি দিছোঁ, ৰোল কৰি দিয়াৰ পিছত এনেদৰে সমান জোখত কাটি ল'ব। এনেদৰে কৰিলে নিমকিকেইখন একদম জোখৰ হয়, প্ৰত্যেকটো নিমকিয়ে জোখৰ হয়, একে চাইজৰ হয়, সৰু ডাঙৰ নহয়। ৰোলটো মই কেনেদৰে চেপেটা কৰিছোঁ মন কৰকচোন, দেখিছেনে। এয়া এনেকৈ থিয় কৰি লৈছোঁ, তাৰপিছত এনেদৰে হেঁচি দিছোঁ। এনেদৰে আটাইকেইটা মই কৰি ল'ম এনেকৈ চেপেটা। এতিয়া আটাইকেইটা এনেকৈ চেপেটা কৰা হৈ গৈছে, এতিয়া এটা এটাকৈ বেলি ল'ম, একেবাৰে পাতলো কৰিব নালাগে। এনেকৈ বেলি লৈ আকৌ অকণমান ৰিফাইন সানি ময়দা গুড়ি ছটিয়াই এনেদৰে ভাগ কৰি দিছোঁ। তাৰপিছত টুথপিক এডালেৰে ফুটা ফুটা কৰিছোঁ। আৰু এখন বেলি মই দেখাই দিছোঁ, এয়া এখন বেলি পেলাই ইয়াতে অকণমান ৰিফাইন দিব লাগিব, তাৰপিছত শুকান ময়দা গুড়ি এনেদৰে কৰি এয়া এফালেও দিব, তাৰপিছত টুথপিকডালেৰে এনেদৰে খুচি দিব। এয়া হৈ গৈছে, এয়া গোটেইখিনি মই ৰেডি কৰি ল'লোঁ। এতিয়া গেছ একেবাৰে কমাই লৈছোঁ, তেল গৰম হোৱাৰ পিছত গেছটো একেবাৰে কমাই দিব লাগে, অকণমান মানে বহুত বেছি গৰম হ'ব নালাগে তেলটো। আটাইকেইখন নিমকি মই এনেদৰে দি দিম, গেছ কিন্তু একদমেই কমাই ৰাখিব, তেতিয়াহে মচমচীয়া হ'ব নিমকিকেইখন আৰু একদম ভিতৰলৈকে সিজিব। এনেকৈ মানে ঘনাই আপোনালোকে লুটিয়াই থাকিব,
নিমকি কেইখন মই একেলগে কেইবাখনো দি দিছোঁ আৰু তেলত এনেদৰে মানে গোটেই তেলখিনি জুবুৰিয়াই পেলাই ভাজিব লাগে নিমকি কেইখন। ঘনাই মই এনেকৈ লুটিয়াই থাকিম, নহ'লে জ্বলি যাব, এটা ছাইড বেছি সিজিব এটা ছাইড কেঁচা হৈ থাকিব। আৰু গেছ একেবাৰে মই কমাই ৰাখিছোঁ। খুব বেছিকৈও হেঁচি দিব নালাগে, নহ'লে নিমকিবোৰ চেপেটা চেপেটা হ'ব, আলসত সিজিবলৈ দিব লাগে। এয়া চাওকচোন কিমান ধুনীয়াকৈ কালাৰটো উঠি আহিছে। এয়া এইকেইখন হৈ গৈছে ভজা, এইখিনি মই এতিয়া নমাই ল'ম। এনেদৰে কাগজৰ ওপৰত দি দিছোঁ, এক্সট্ৰা তেলখিনি শুহি ল'ব। এতিয়া আৰু কেইখনমান নিমকি মই দি দিছোঁ। এয়া হৈ গৈছে মোৰ আটাইখিনি নিমকি। এয়া চাওকচোন কিমান মচমচীয়া হৈছে, ভিতৰলৈকে সিজিছে। আশা কৰোঁ আপোনালোকে মোৰ এই নিমকি ৰেচিপি ভাল পালে। আপোনালোকে যদি মোৰ এই ৰেচিপি ভাল পালে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ।